হ্যালো এভরিওয়ান, মো আজি নতুন একটা ভিডিও লো আপনার সকলকে স্বাগত জানাইছো। আজি আমি আহিছো ঢেকিয়াখোৱা বৰনাম ঘৰলৈ। এই ভিডিওটো যেহেতু ভাদ মাহতে প্রস্তুত করা আছিলে কিন্তু দিওঁতে অকণমান দেরি হল, তাৰ ক্ষমা বিচাৰিছো। ভাদ মাহত ঢেকিয়াখোৱা নামঘৰ তিনি প্ৰসংগ নাম কীৰ্তন হয় আৰু তাত অগণন ভক্তৰ ভিৰ দেখিবলৈ পোৱা যায়। আপোনালোক বাৰু আহিছেনে কেতিয়াবা ভাদ মাহত ঢেকিয়াখোৱা নামঘৰ? ইমান ভাল লাগে। এইবাৰতো ভাদ মাহ গ'লেই, পাৰিলে অহা বছৰ আহিবচোন, ইমান ভাল লাগে। এতিয়া বলক ভিডিঅ'টোলৈ আগবাঢ়ো। এতিয়া আমি প্ৰথমতে চাকি বন্তি জ্বলাই লৈছোঁ, তাৰপাছত আমি আগবাঢ়িম নামঘৰলৈ বুলি আপোনালোকে ভিডিঅ'টো চাই থাকিব। চাহ খোৱাৰ ব্যৱস্থাও কৰে, সেইবাবে আমি চাহ খাবলৈ বুলি আহিলোঁ। তাৰপাছত এইফালে আহিলোঁ। এই মহাভাগ ইয়াতে সংৰক্ষণ কৰি ৰাখিছে, কি হয় বাৰু জানেনে? মহাপুৰুষ মাধৱদেৱে বোলে ভৰি হোৱা মহাভাগ দিহা নদীৰ কাষতে সংৰক্ষণ কৰি ৰাখিছে। তাৰপাছত আকৌ এইফালে চাওকচোন, এইটো হৈছে বৰপেৰা, 150 বছৰ পুৰণি বৰপেৰা। তাৰপাছত এতিয়া আকৌ আমি আহিলোঁ নামঘৰৰ পাছফালে থকা পুখুৰীটোলৈ। মানে এই পুখুৰীটোত বহুত ডাঙৰ ডাঙৰ মাছ আছে আৰু কাছ আছে। ইয়াত কেতিয়াৰ পৰা আছে সেইটো নাজানো আৰু, কিন্তু বহুত ডাঙৰ ডাঙৰ কাছ, এইটো কাছ চাওকচোন। আজি যিহেতু আমাৰ মোক লৈ অহা নহ'লে লগত, সেইবাবে আৰু বেয়াও লাগিছে কাছকেইটা দেখি। আমাৰ মই যিবিলাক চাই বহুত ভাল পায়, আজি যদি তাই আহিলেহেঁতেন কিমান ভাল পালে হয়। ভিডিঅ' কৰি লৈ লৈছোঁ আৰু ঘৰতে দেখাম। তাৰপাছত আকৌ এইফালে প্ৰসাদ বিতৰণৰ সময় হৈ গ'ল, মানুহখিনিও লাইন পাতিছে। ইমান গৰমত চাওকচোন কিমান দীঘলীয়া লাইন, গৰমতে আমিও ৰখি আছোঁ প্ৰসাদ ল'বলৈ। এতিয়া প্ৰসাদ লোৱা হৈ গ'ল, তাৰপাছত আমি নামঘৰৰ পৰা ওলাই আহিলোঁ। আহি চাওকচোন কিমান ধুনীয়াকৈ মেলা নিচিনা হৈ যায় দোকান পোহাৰবোৰ। তাৰপাছত আমিও আৰু জাজি ধাবাত সোমাই কিবা এটা খাই লওঁ। আজিলৈ ইমানেই, বাই বাই।